আচ্ছা কিবাচোন, ইতিমধ্যে আপুনি ND24ৰ দৰ্শকসকলক জনাইছে যে আজি যিহেতু দ্বিতীয় সংস্কৰণ ৰোজগাৰ মেলাৰ আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এই যি ৰোজগাৰ মেলাৰ দ্বিতীয় সংস্কৰণ তাৰ শুভাৰম্ভণি কৰিব 10:30 বজাৰ লগে লগে অসমতো বিশেষ কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে আৰু গৃহ মন্ত্ৰালয়ৰ উদ্যোগত ইতিমধ্যে দেশৰ বিভিন্ন প্ৰান্তত 45টাকৈ স্থানত এই কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে আৰু অসমৰ যি এই ৰাণীৰ যিটো BSFৰ সীমান্ত মুখ্য কাৰ্যালয় আছে সেই সীমান্ত মুখ্য কাৰ্যালয়টো আনুষ্ঠানিকভাৱে কেইবাগৰাকীও প্ৰাৰ্থীক বিভিন্ন শাখাত যিসকলে নিযুক্তি লাভ কৰিছে তেওঁলোকক আনুষ্ঠানিকভাৱে নিযুক্তি পত্ৰ প্ৰদান কৰা হ'ব। ইতিমধ্যে ইয়াতে ব্যাপক আচলতে কাৰ্যসূচীৰ কাৰণে আয়োজন কৰা হৈছে আৰু BSFৰ যিসকল শীৰ্ষ পৰ্যায়ৰ বিষয়া তেওঁলোক আহি এই গোটেই বিষয়সমূহ তদাৰক কৰিছে। ইতিমধ্যে যিসকল প্ৰাৰ্থী আছে বা যিসকল নিযুক্তিপ্ৰাপ্ত তেওঁলোক আহি এই স্থানত উপস্থিত হৈছে আৰু কিছু সময় পাছতে ইয়াতে কেন্দ্ৰীয় কেবিনেট মন্ত্ৰী সৰ্বানন্দ সোণোৱাল আহি উপস্থিত হ'ব আৰু তেখেত অহাৰ লগে লগেই আনুষ্ঠানিকভাৱে এই যি কাৰ্যসূচীৰ শুভাৰম্ভণি হ'ব। যিহেতু যিসকল বিভিন্ন বিভাগত নিযুক্তিপ্ৰাপ্ত তেওঁলোক আছে তেওঁলোকৰ লগত মই কিছু কথা পতাৰ চেষ্টা কৰিম। মই কিছু উল্লেখ কৰিব বিচাৰোঁ যে এই যিটো কাৰ্যালয় যিটো অনুষ্ঠান আছে এই অনুষ্ঠানত 224গৰাকী প্ৰাৰ্থীক ইয়াতে আনুষ্ঠানিকভাৱে নিযুক্তি পত্ৰ প্ৰদান কৰা হ'ব। প্ৰাৰ্থীসকল যিহেতু আছে নিযুক্তিপ্ৰাপ্তসকল উপস্থিত আছে তেওঁলোকৰ পৰা কিছু কথা জনাৰ চেষ্টা কৰিম। আপোনালোক কোনটো বিভাগত? আমি ইউনিয়ন বেংক অফ ইণ্ডিয়াৰ পৰা আহিছোঁ। আপোনাৰ নামটো ক'ৰ পৰা? মোৰ নাম অমৃতজ্যোতি বৰুৱা, মই ছিনিয়ৰ মেনেজাৰ ইউনিয়ন বেংক অফ ইণ্ডিয়া। হয়, আজি আপোনালোকক আনুষ্ঠানিকভাৱে? হয়, আমাৰ এজন কেণ্ডিডেট আছে, তেখেতক আনুষ্ঠানিকভাৱে ইয়াত এপইণ্টমেণ্ট লেটাৰ দিয়া হ'ব। তেওঁৰ নাম অংশুমী শৰ্মা, তেওঁ ক্লেৰিকেল বিভাগত জইন কৰিছে, তো তাৰ বাবে আমি আহিছোঁ। আপোনাৰ নামটো? ছাৰ, ময়ো ইউনিয়ন বেংক অফ ইণ্ডিয়াৰ পৰা আহিছোঁ। হয় ছাৰ, আজি মানে আমি অংশুমী শৰ্মা, তাইক কম্পাছন এপইণ্টমেণ্টৰ আণ্ডাৰত মানে ৰোজগাৰ মেলাৰ আণ্ডাৰত আমি দি আছোঁ, এপইণ্টমেণ্ট লেটাৰ আজি দিম। মই ইতিমধ্যে উল্লেখ কৰিছোঁ যে 224গৰাকী প্ৰাৰ্থীক ইয়াতে আনুষ্ঠানিকভাৱে পত্ৰ প্ৰদান কৰা হ'ব। বহু বিভাগৰ যিহেতু CISF হওক, BSF, SSB লগতে ইণ্ডিয়া পোষ্ট বিভিন্ন বিভাগৰ প্ৰাৰ্থীসকল ইতিমধ্যে আহি উপস্থিত হৈছে। মই তেওঁলোকৰ লগত কথা পতাৰ চেষ্টা কৰোঁ। ক'ৰ পৰা আহিছে? মই মানাছ গোবৰ্ধনৰ পৰা আহিছোঁ, বাক্সা ডিষ্ট্ৰিক্ট। কোনটো বিভাগত আপুনি? SSB-ত বেছি নিযুক্তি লাভ কৰিছে। আজি যিহেতু আপোনালোকক আনুষ্ঠানিকভাৱে ইয়াতে নিযুক্তি পত্ৰ প্ৰদান কৰিছে, আজি মনটো বহুত ভাল লাগিছে নিযুক্তি লাভ কৰি SSB ডিপাৰ্টমেণ্টত। কিমান গৰাকী আহিছে আপোনালোক? সেইটোৱে আমি গম নাপাওঁ, আমি এইখিনি কিমান আছোঁ এইটো হিচাপ বুলি ক'লো। ক'ৰ পৰা আহিছে? মই ওদালগুৰি হাবিগাঁৱৰ পৰা আহিছোঁ। আপোনালোক SSB-ত আছে? হয়। আপুনি কোনটো? AGBB বেংকত। আজি যিহেতু আনুষ্ঠানিকভাৱে আপোনালোকক নিযুক্তি পত্ৰ প্ৰদান কৰিব প্ৰধানমন্ত্ৰীগৰাকী অংশগ্ৰহণ কৰিব অনলাইন। হয় হয় হয়, এইটো ভাল লাগিছে। এইটো আমাৰ PM ছাৰে এইটো অনুষ্ঠানটো লৈছে আৰু লগত আমাৰ AGBB পৰা ব্ৰাঞ্চৰ পৰা ছাৰো আহিছে আমাক গাইডেঞ্চ কৰিবৰ কাৰণে, বহুত ভাল লাগিছে আমাৰ। ইতিমধ্যে যিহেতু তেওঁলোকে মন্তব্য প্ৰকাশ কৰিছে আৰু যিসকল প্ৰাৰ্থী আছে তেওঁলোকৰ লগতো কথা পাতিম, ইতিমধ্যে বহুকেইগৰাকী প্ৰাৰ্থী আহি উপস্থিত হৈছে আৰু আপোনালোক এই ফেমিলি এণ্ড হেল্থ ডিপাৰ্টমেণ্টৰ হৈ? হাঁ জি। কি নাম আপোনাৰ? দীপমালা। মই নুনমাটিৰ পৰা হয় কিন্তু এতিয়া মই দিল্লীত আছোঁ। এৰাউণ্ড 13 পিপল আহিছে। ইট ইজ ভেৰি গুড দেট আই হেভ অৰ্গেনাইজ দিছ বিকজ উই কেন চি মেনি ইউথ এণ্ড এভৰি ওৱান আৰ গেটিং এ চেণ্ট্ৰেল জব, ইট ইজ ওৱান অফ মষ্ট ষ্টেবল জব এণ্ড উই গট ইন এইমছ গুৱাহাটী উইচ উইল বি ইনভাৰ্টিং ভেৰি চুন। So it's very good and we are feeling very nice. ধন্যবাদ জনাইছোঁ উপেচ্ছা থাকিল। আপোনালোক কোনটো বিভাগৰ? অকণমান উঠি দিলে ভাল হয়। BSFৰ চাগে? BSF। কি নাম আপোনাৰ? অনামিকা দাস, হাজোৰ পৰা আহিছোঁ। কিমান গৰাকী আপোনালোকে পাইছে? আমাৰ SC-30গৰাকী। আজি যিহেতু প্ৰধানমন্ত্ৰীগৰাকী আপোনালোকক আনুষ্ঠানিকভাৱে এই পত্ৰ প্ৰদান কৰিব, মোক কেন্দ্ৰীয় কেবিনেট মন্ত্ৰী উপস্থিত থাকিব, কি ক'ব, কেনেকুৱা ৰোজগাৰ মেলা? ভালেই লাগিছে, এনেকুৱা এটা অনুষ্ঠানত আহিবলৈ পাই খুব ভাল লাগিছে। অকণমান আপোনাৰ পৰা জানিব বিচাৰিছোঁ, এই যিহেতু আজি আনুষ্ঠানিকভাৱে আপোনালোকক পত্ৰ প্ৰদান কৰিব আৰু যিহেতু নিবনুৱা সমস্যা এটা যথেষ্ট সমস্যা, কিন্তু প্ৰধানমন্ত্ৰীগৰাকী এটা কাৰ্যসূচী গ্ৰহণ কৰিছে ৰোজগাৰ মেলাৰ জৰিয়তে বিভিন্ন 10 লাখ নিবনুৱাক চাকৰি দিয়াৰ, আজি 71,000গৰাকীক দিয়া হ'ব আৰু আপোনালোকো তাৰ মাজৰ এগৰাকী।
আজি খুবই আনন্দিত হয়েছো ইয়াত উপস্থিত থাকি। লগতে মই প্রধানমন্ত্রী ডাঙরিয়াক ইয়ার বাবে অশেষ ধন্যবাদ জ্ঞাপন করছো যে সমাজত অর্থাৎ আমার দেশের পর নিবন সমস্যা আঁতরার ক্ষেত্রে যথেষ্টখিনি অরিহণা আছে আর আগলেও যাতে এনেদরে নিবন সমস্যা আঁতরার ক্ষেত্রে অরিহণা যোগাই থাকে তার বাবে কামনা করছো। ধন্যবাদ। এনেধরণে বিভিন্ন বিভাগের আমি প্রার্থীসকলের মন্তব্য শুনবার চেষ্টা করল আর ইতিমধ্যে মই উল্লেখ করেছো যে 224 গৰাকী নিযুক্তি প্রাপকক আজি আনুষ্ঠানিকভাবে পত্র প্রদান করা হব আর কিছু সময় পাছতে যেহেতু কেন্দ্রীয় ক্যাবিনেট মন্ত্রী সর্বানন্দ সোনোয়াল আহি উপস্থিত হব তার পাছতে এই যে অনুষ্ঠান এই অনুষ্ঠানের শুভারম্ভণি করা হব। আর ইতিমধ্যে উল্লেখ করেছো যে 10:30 বজার লগেলগে প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে দ্বিতীয় যে রোজগার মেলার সংস্করণ সেই সংস্করণের ভার্চুয়ালি শুভারম্ভণি করব আর গুয়াহাটিতো যেহেতু এই বিভিন্ন ধরনের কার্যসূচী রূপায়িত করা হয়েছে আর পূর্বর যে প্রথম সংস্করণ আছে সেই সংস্করণেরও আমি খবর ND24 দর্শকলক জানাইছিল যেহেতু রেলওয়ের রেল বিভাগের উদ্যোগত সেই সংস্করণের শুভারম্ভণি করা হয়েছে। ইতিমধ্যে কেবাগৰাকীও প্রার্থী নিযুক্তি লাভ করেছে। 75,000 প্রার্থীক পূর্বে প্রথম যে সংস্করণ আছিল বা প্রথম যে পর্যায় আছিল সেই পর্যায়ত নিযুক্তি প্রদান করা হয়েছে আর আজি যেহেতু দ্বিতীয় পর্যায় আর দ্বিতীয় পর্যায়ত 71,000 গৰাকী সর্বমুঠ 71,000 গৰাকীক সমগ্র দেশতে আজি নিযুক্তিপত্র প্রদান করা হব। ইয়ার পরবর্তী পর্যায়ত বিভিন্ন ধরনের কার্যসূচী রূপায়ণ করব বা এই যে রোজগার মেলার প্রধানমন্ত্রী গ্রহণ করেছে বিশেষ উদ্যোগ এই উদ্যোগত 10 লাখ নিবনুক চাকরি দিয়ার কারণে বা নিযুক্তি প্রদান করার বাবে পদক্ষেপ হাতত লৈছে প্রধানমন্ত্রীগী। ইতিমধ্যে যখন প্রার্থী নিযুক্তি লাভ করেছে যথেষ্ট আনন্দিত যেহেতু আজি আনুষ্ঠানিকভাবে পত্র লাভ করব। আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।